আকাশবাণী গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো ভাস্বতী চক্ৰৱৰ্তীয়ে আৰু মোৰ সৈতে আছে পুলক গগৈ। এতিয়াৰ প্ৰধান বাতৰিসমূহ হ'ল, ভাৰতে অহা কেইটামান সপ্তাহৰ ভিতৰতে কোভিডৰ প্ৰতিষেধক লাভ কৰিব বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সৰ্বদলীয় বৈঠকত ঘোষণা, অসমত একে সময়তে প্ৰায় 3,71,00,000 পালি কোভিড প্ৰতিষেধক জমা ৰখাৰ বাবে যাৱতীয় ব্যৱস্থা গ্ৰহণ, ডিব্ৰুগড়ৰ আকাশবাণী আৰু দূৰদৰ্শন কেন্দ্ৰৰ বৰ্তমানৰ স্থিতি বাহাল ৰখাৰ বাবে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ কেন্দ্ৰীয় তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰীলৈ পত্ৰ প্ৰেৰণ, বিটিচিৰ অহা 7 ডিচেম্বৰত বাক্সা আৰু ওদালগুৰি জিলাৰ 21টা সমষ্টিত হ'বলগীয়া নিৰ্বাচনৰ বাবে প্ৰচাৰ অভিযান অব্যাহত, আৰু ভাৰত আৰু অষ্ট্ৰেলিয়াৰ মাজৰ 3খনীয়া T20 ক্ৰিকেট প্ৰতিযোগিতাৰ প্ৰথমখন খেলত ভাৰতৰ 11 ৰাণত বিজয় সাব্যস্ত। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৈছে যে অহা কেইটামান সপ্তাহৰ ভিতৰতে ভাৰতে কোভিডৰ প্ৰতিষেধক লাভ কৰিব। এখন বৈঠক সম্বোধন কৰি প্ৰধানমন্ত্ৰী মোদীয়ে আজি কয় যে অহা কেইটামান সপ্তাহৰ ভিতৰতে কৰোণাৰ প্ৰতিষেধক যে উপলব্ধ হ'ব সেই বিষয়ে বিজ্ঞানীসকল আত্মবিশ্বাসী। শ্ৰীমোদীয়ে কয় যে দেশত বৰ্তমান কৰোণা মহামাৰীৰ 8টা সম্ভাৱ্য প্ৰতিষেধকৰ বিকাশ তথা পৰীক্ষণ বিভিন্ন পৰ্যায়ত অব্যাহত আছে। প্ৰধানমন্ত্ৰীয়ে কয় যে সমগ্ৰ বিশ্বই কৰোণা মহামাৰীৰ সহজলভ্য আৰু ফলপ্ৰসূ প্ৰতিষেধকৰ বাবে ভাৰতলৈ অপেক্ষা কৰিছে। শ্ৰীমোদীয়ে লগতে কয় যে বিজ্ঞানীসকলৰ সহযোগিতামূলক প্ৰয়াসৰ ফলত অদূৰ ভৱিষ্যতে বৃহৎ হাৰত ভাৰতে টীকাকৰণৰ বাবে বিকল্প প্ৰতিষেধক প্ৰস্তুত কৰিব। প্ৰধানমন্ত্ৰীয়ে প্ৰকাশ কৰে যে গৱেষণা বৈজ্ঞানিকসকলে সন্মতি দিয়াৰ পাছতহে টীকাকৰণৰ কাম আৰম্ভ কৰা হ'ব। তেওঁ জানিবলৈ দিয়ে যে দেশত বৃহৎ হাৰত সাধাৰণ ৰাইজক প্ৰতিষেধক দিয়াৰ সুবিধা উপলব্ধ আছে আৰু এই প্ৰতিষেধকসমূহ মজুত কৰি ৰখাৰ বাবে পৰ্যাপ্ত শীতলীকৰণ ব্যৱস্থাও বিকশাই তোলা হৈছে। শ্ৰীমোদীয়ে লগতে কয় যে স্বাস্থ্যকৰ্মী আৰু কোভিড মহামাৰীৰ বিৰুদ্ধে যুঁজখনত আগভাগ লোৱা কোভিড যোদ্ধাসকলক প্ৰথমে টীকাকৰণ কৰা হ'ব। প্ৰতিষেধক কাৰ্যসূচীৰ অগ্ৰাধিকাৰৰ বিতং তালিকা ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ চৰকাৰসমূহৰ সহযোগত প্ৰস্তুত কৰা হ'ব বুলিও তেওঁ উল্লেখ কৰে। তেওঁ কয় যে প্ৰতিষেধকৰ মূল্য ৰাজ্য চৰকাৰসমূহৰ সৈতে পৰামৰ্শ কৰিহে থিৰাং কৰা হ'ব আৰু সাধাৰণ ৰাইজৰ স্বাস্থ্যক অগ্ৰাধিকাৰ দিয়া হ'ব। শ্ৰীমোদীয়ে কয় যে দেশে ফেব্ৰুৱাৰী-মাৰ্চ মাহত কৰোণা ভাইৰাছৰ প্ৰথমটো ঘটনা পোহৰলৈ অহাৰ পাছত এই মহামাৰীৰ বিৰুদ্ধে যুঁজখনত যথেষ্ট অগ্ৰগতি লাভ কৰিছে। তেওঁ অদম্য সাহস আৰু প্ৰয়াসৰ বাবে সকলোকে ধন্যবাদ জ্ঞাপন কৰে। প্ৰধানমন্ত্ৰী মোদীয়ে কয় যে ভাৰতে কেৱল নিজৰ নাগৰিকসকলক সহায় কৰাই নহয় আন ৰাষ্ট্ৰসমূহকো সহায় আগবঢ়াইছিল আৰু তেওঁলোকক ঔষধ উপলব্ধ কৰাইছিল। প্ৰধানমন্ত্ৰীয়ে জনসাধাৰণক কৰোণাৰ বিৰুদ্ধে এই অভিযানত নিজৰ অংশগ্ৰহণ অব্যাহত ৰাখিবলৈ আহ্বান জনায়, কিয়নো ভাৰতে অতি সোনকালে বিশ্বৰ অন্যতম সৰ্ববৃহৎ টীকাকৰণ অভিযান আৰম্ভ কৰিব। প্ৰধানমন্ত্ৰীয়ে বিষয়াসকলক টীকাকৰণ অভিযানৰ বিষয়ে সাধাৰণ ৰাইজক অৱগত কৰোৱাৰ বাবে আহ্বান জনায়। তেওঁ কয় যে এনেধৰণৰ ব্যাপক অভিযানত সঠিক তথ্যৰ দ্বাৰা উৰা বাতৰি ৰোধ কৰিব পৰা যায়। তেওঁ জনসাধাৰণক মাস্ক পৰিধান কৰা তথা পৰস্পৰৰ মাজত পৰ্যাপ্ত দূৰত্ব বজাই ৰখা আৰু বাৰে বাৰে হাত ধোৱা আদিৰ দৰে সাৱধানতা উপায়সমূহ অব্যাহত ৰখাৰ বাবে আহ্বান জনায়। উল্লেখযোগ্য যে প্ৰায় 3 ঘণ্টা ধৰি ভাৰ্চুৱেল ব্যৱস্থাৰ মাধ্যমেৰে চলা এই সৰ্বদলীয় বৈঠকত সংসদৰ উভয় সদনৰ নেতাসকলে ভাগ লয়। ইপিনে অসমতো কোভিড প্ৰতিষেধক প্ৰদানৰ বাবে স্বাস্থ্য বিভাগে প্ৰাৰম্ভিক প্ৰস্তুতি অব্যাহত ৰাখিছে। স্বাস্থ্য বিভাগৰ জ্যেষ্ঠ বিষয়াই জনোৱা মতে সমগ্ৰ ৰাজ্যজুৰি একে সময়তে প্ৰায় 3,71,00,000 পালি জমা কৰি ৰখাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰা হৈছে। গুৱাহাটীত ৰাজ্যিক পৰ্যায়ৰ ভেকচিন ষ্ট'ৰৰ ব্যৱস্থা কৰাৰ লগতে আন 5টা স্থান গুৱাহাটী, গোৱালপাৰা, ডিব্ৰুগড়, তেজপুৰ আৰু শিলচৰতো প্ৰতিষেধক ৰখাৰ ব্যৱস্থা কৰা হৈছে। তাৰ লগতে 27খন জিলাতো প্ৰতিষেধক ৰখাৰ ব্যৱস্থা আছে। তাৰোপৰি প্ৰতিষেধক যোগানৰ বাবে শীতাপ নিয়ন্ত্ৰিত বাহনৰ যোগান ধৰিবলৈ কেন্দ্ৰীয় চৰকাৰক অনুৰোধ জনোৱা হৈছে। এতিয়া এই সন্দৰ্ভত আমাৰ সংবাদদাতা মানস প্ৰতিম শৰ্মাৰ সৈতে কথা পাতো। মানস, প্ৰতিষেধক প্ৰদানৰ বাবে স্বাস্থ্য বিভাগে প্ৰস্তুতি কিদৰে অব্যাহত ৰাখিছে? বাস্তৱতে আপুনি আমাৰ শ্ৰোতাসকলক যিদৰে জনালে যে অসমতো কৰোণা প্ৰতিষেধক প্ৰদানৰ বাবে প্ৰস্তুতি ইতিমধ্যে আৰম্ভ কৰিছে। ভাৰত চৰকাৰে অসমৰ স্বাস্থ্য বিভাগৰ সৈতে পৰ্যালোচনা বৈঠক অনুষ্ঠিত কৰে। তাৰ অনুৰূপ ৰাজ্যৰ স্বাস্থ্য বিভাগেও জিলা পৰ্যায়ত প্ৰতি বৃহস্পতিবাৰে প্ৰতিষেধক প্ৰদানৰ কি ব্যৱস্থাৱলী গ্ৰহণ কৰা হৈছে এই সন্দৰ্ভত আলোচনা কৰে আৰু অসমত জিলা পৰ্যায়ত গ্ৰহণ কৰা ব্যৱস্থা সন্দৰ্ভত ৰাজ্য স্বাস্থ্য বিভাগে কেন্দ্ৰীয় চৰকাৰক অৱগত কৰায়, কেন্দ্ৰীয় চৰকাৰে নতুন নীতি নিৰ্দেশনা জাৰি কৰে, এই ধৰণৰ পৰ্যায়ত কাম কাজ অব্যাহত আছে। এতিয়া আহিছোঁ যে অসমত প্ৰথমে প্ৰায়ৰিটি হিচাপে কোন কোন ব্যক্তিক প্ৰতিষেধক কৰা হ'ব। প্ৰথমে আহিব ফ্ৰণ্টলাইন ৱৰ্কাৰ, এই বিষয়ে ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী বা কেন্দ্ৰীয় চৰকাৰে জনাইছে যে অসমত এই ফ্ৰণ্টলাইন ৱৰ্কাৰ হিচাপে কাম কৰা প্ৰায় 3% ব্যক্তি আছে মুঠ জনসংখ্যাৰ। ইয়াৰ ভিতৰত
অনলাইন রেজিষ্ট্রেশন প্রক্রিয়া ইতিমধ্যে সম্পূর্ণ হয়েছে। পরবর্তী সময়ত ফ্রন্টলাইন ওয়ার্কারতে ব্যক্তিগত খণ্ডৰ চিকিৎসক, নার্স আদি অন্তর্ভুক্ত হব। এই কথাও চিন্তা করা হয়েছে যে যেহেতু এটা শিক্ষানুষ্ঠানসমূহ মুকলি করা হয়েছে, শিক্ষকসকলক ফ্রন্টলাইন ওয়ার্কারৰ ভিতৰত অন্তর্ভুক্ত করে তেখেতসকলক প্রয়োজন প্রতিষেধক প্রদান করা হব নাকি, এই বিষয়ে চিন্তা চর্চা করে আছে। তারপরে 50 বছৰৰ ঊর্ধ্ব ব্যক্তিসকলক টিকা প্রদান করা হব। এই ব্যক্তির সংখ্যা মোট জনসংখ্যার প্রায় 17%। গতি ফ্রন্টলাইন ওয়ার্কার আর জ্যেষ্ঠ ব্যক্তিসকলে প্রারম্ভিক পর্যায়ত প্রতিষেধক লাভ করব। এয়া হল প্রারম্ভিক পর্যায়ের কাম কাজ। তার পিছতে আহিলে পরবর্তী সময়ত যে প্রতিষেধক প্রদানের যে আন্তঃগাঁথনি এক বিশাল প্রস্তুতির প্রয়োজন হয়েছে। গতি এই বিষয়ে যে ইয়াত ভ্যাকসিন গুহাটির পর আন ঠাইলে নিবলৈ বা সাব সেন্টারলৈ নিবলৈ আন আন ঠাইলে নিবলৈ ডেলিভারি ভ্যানের প্রয়োজন বা এই ধরনের মানে কোল্ড স্টোরেজ যাক বলে কো আমি কোল্ড চেইন বজায় বজায় রাখব লাগবে। এটা কোল্ড চেইন হল এই ধরনের বস্তু যে যত ভ্যাকসিনটি উৎপাদন হয় সেই উৎপাদনস্থলীর পর যেগুলি ব্যক্তিক প্রতিষেধক প্রদান করব, ভ্যাকসিনটি প্রদান করব, সেই ব্যক্তিগুলো ভ্যাকসিনটি অহার সময় একটা নির্দিষ্ট তাপমান বজায় রাখব লাগে। গতি এক জটিল প্রক্রিয়া। এই সমগ্র প্রক্রিয়াটি সুচারুরূপে পরিচালনা করার বাবে আন্তঃগাঁথনির প্রয়োজন আর ইতিমধ্যে এই আন্তঃগাঁথনি প্রস্তুত করে আছে। আর তার যে অতিরিক্ত যান বাহনের প্রয়োজন হব পারে বা শীত তাপ নিয়ন্ত্রিত ব্যবস্থার প্রয়োজন হব পারে তার বাবে কেন্দ্রীয় সরকারের অবগত করাছে আর সরকারও কৈছে যে যদিহে কারিকরী জটিলতার বাবে কেন্দ্রীয় সরকারের সময়মতে কিনা কারণ আহি না পায় সরকারে নিজের বাবে এই ধরনের ব্যবস্থা গ্রহণ করব যাতে আন্তঃগাঁথনির কোনো সমস্যার সম্মুখীন হব না। গতি প্রারম্ভিক পর্যায়ত সরকারের এই প্রস্তুতি অব্যাহত আছে। প্রতিষেধক প্রদানের পূর্বে স্বাস্থ্যকর্মী সকলক প্রশিক্ষণ দিয়া হব নেকি? হয়, এই বিষয়টা অতি গুরুত্বপূর্ণ যে যখন অসমত যখন নার্স আছে বা চিকিৎসা খণ্ডের সাথে জড়িত বিষয়া আছে চিকিৎসকর বাদেও এখানে নিশ্চয়কৈ প্রশিক্ষণের প্রয়োজন হব। এই ক্ষেত্রে আর ইতিমধ্যে আমি যেমন জানালো যে স্বাস্থ্য বিভাগের জ্যেষ্ঠ বিষয়া আমাকে জানাইছে যে ঠিক প্রশিক্ষণ নহয় কিন্তু প্রস্তুতি সন্দর্ভত সরকারে বুঝ লই আছে, স্বাস্থ্য বিভাগে জেলা পর্যায়ের পর বুঝ লই আছে, একদরে কেন্দ্রীয় সরকারের স্বাস্থ্য মন্ত্রালয়ের মন্ত্রালয়ের তরফের পর এক্ষেত্রে বুঝ লই আছে। কিন্তু প্রশিক্ষণের সম্পূর্ণ বিষয়টি নির্ভর করব যে কোনটো প্রতিষ্ঠানের ভ্যাকসিন গ্রহণ করা হয়, সরকারে গ্রহণ করে বা সরকারক এই ভ্যাকসিনটি কেন্দ্র সরকারের পর যোগান ধরব। আশা করব পারি যে অহা মার্চ মাহত এই ভ্যাকসিন প্রতিষেধক প্রদানের প্রক্রিয়া আরম্ভ হব ইয়ার স্বাস্থ্য বিভাগের তরফের পর জানা তথ্য। গতি এবার যেটা ইয়ার থিয়াম হব যে কোনটো কোম্পানির প্রতিষ্ঠানের ভ্যাকসিন দিয়া হব তার উপর ভিত্তিতে প্রশিক্ষণ দিয়া হব। ইয়ার কারণ আছে যে এটা বর্তমান ভ্যাকসিনের প্রস্তুতি চলি আছে, তাতে বড় ভ্যাকসিনের কোল্ড স্টোরেজ যদি আমি কলো শীত তাপ নিয়ন্ত্রিত প্রক্রিয়াটি বা শীতলীকরণ প্রক্রিয়াটি ভিন্ন ভিন্ন। গতি যেটা এবার থিয়াম হব যে এই টি এফ নামের কোম্পানিটির ভ্যাকসিন দিয়া হব, গতি তারবাবে এই ধরনের প্রশিক্ষণাধীন ব্যবস্থা করা হব। কিন্তু সবতে কবলে গেলে যেদরে জানালে যে কোন কোন স্থানলৈ কিদরে ভ্যাকসিন প্রদান করা হব তার এক রোডম্যাপ ইতিমধ্যে প্রারম্ভিক রোডম্যাপ প্রস্তুত করা হয়েছে। প্রায় 5,000 সাব সেন্টার আছে, উপস্বাস্থ্য কেন্দ্র আছে, 30,000 যেটা নিয়মীয় টিকাকরণ হয় তার 30,000 এই ধরনের সেশন সাইট আছে যত টিকাকরণ করা হয় নিয়মীয় টিকাকরণ। গতি এই ধরনের একটা প্রক্রিয়া ইতিমধ্যে সাজু হয়ে আছে। এয়া কিছু সময়ের বাবে বাদ চাব লাগিব যে কি প্রক্রিয়ার মাজেরে আমার রাজ্যবাসী টিকার টিকাকরণের বাবে প্রতিষেধক প্রদানের বাবে আমি আগবাড়ি যাওয়া হয়। পাছতে সেয়া আমার সঙ্গে আছিল আমার সংবাদদাতা মানস প্রতিম শর্মা। এতিয়া লৈছো খন্তেক বাণিজ্যিক বিরতি। ISI চিহ্ন থকা সা সামগ্রী কিনক আৰু নিশ্চিত হৈ থাকক সোণৰ আ অলংকাৰ কিনোতে BIS হলমার্ক চাবুই চাব। ভাৰত চৰকাৰৰ ব্যুৰো অফ ইণ্ডিয়ান ষ্টেণ্ডাৰ্ডছৰ দ্বাৰা ৰাইজৰ গেটাৰ্থে প্ৰচাৰিত। শ্ৰোতাসকলে এই বাতৰি আমাৰ ইউটিউব চেনেল এয়াৰ নিউজ গুৱাহাটী অথবা নিউজ অন AIR এপ যোগেও শুনিব পাৰিব। মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালে ডিব্ৰুগড়ৰ আকাশবাণী আৰু দূৰদৰ্শন কেন্দ্ৰৰ বৰ্তমানৰ স্থিতি বাহাল ৰখাৰ বাবে কেন্দ্ৰীয় তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰী প্ৰকাশ জাভ্ৰেকাৰলৈ পত্ৰ প্ৰেৰণ কৰিছে।
প্ৰসাৰ ভাৰতীয়ে ডিব্ৰুগড়ৰ আকাশবাণী আৰু দূৰদৰ্শন কেন্দ্ৰৰ নিজা প্ৰচাৰ কাৰ্যসূচী সীমিত কৰি কেৱল ৰিলে কেন্দ্ৰ হিচাপে ঘোষণা কৰাৰ নিৰ্দেশনা সন্দৰ্ভত পত্ৰখনত উল্লেখ কৰা হৈছে। পত্ৰখনৰ জৰিয়তে মুখ্যমন্ত্ৰীয়ে উজনি অসমৰ কেইবাখনো জিলা তথা অৰুণাচল প্ৰদেশৰ পূব প্ৰান্তৰ জিলাকেইখনক সামৰি লৈ আকাশবাণী আৰু দূৰদৰ্শনৰ এই দুটা কেন্দ্ৰ গুৰুত্বৰ কথা অনুধাৱন কৰি বৰ্তমানৰ ব্যৱস্থা বাহাল ৰখাৰ বাবে অনুৰোধ জনাইছে। মুখ্যমন্ত্ৰীয়ে মন্ত্ৰীগৰাকীক অৱগত কৰে যে 1993 চনৰ মে মাহৰ পৰা ডিব্ৰুগড় দূৰদৰ্শন কেন্দ্ৰই পূৰ্ণাংগ ৰূপত কাম কাজ চলাই আহিছে। আনহাতে আকাশবাণী ডিব্ৰুগড় কেন্দ্ৰই 2019 চনত 50 বছৰ অতিক্ৰম কৰিছে। বৃহত্তৰ উজনি অসমৰ লগতে অৰুণাচল প্ৰদেশৰ পূব প্ৰান্তত বাস কৰা বিভিন্ন জাতি জনগোষ্ঠীৰ কলা সংস্কৃতি বিকশাই তোলাৰ দিশত কেন্দ্ৰ দুটাই গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে। সেয়েহে তেওঁ এই কেন্দ্ৰ দুটাৰ সক্ৰিয় ৰূপ অক্ষুণ্ণ ৰখাটো প্ৰয়োজনীয় বুলি প্ৰকাশ কৰিছে। উল্লেখযোগ্য যে বাতৰি কাকতত প্ৰকাশ পোৱা এটা বিভ্ৰান্তিকৰ বাতৰি সংক্ৰান্তত প্ৰসাৰ ভাৰতীৰ মুখ্য কাৰ্যবাহী বিষয়া শশী শেখৰ ভেম্পতিয়ে অলপতে টুইটাৰযোগে স্পষ্ট কৰি দিছিল যে আকাশবাণীৰ কোনো কেন্দ্ৰ বন্ধ নহয়। বিটিচিৰ পৰিষদীয় নিৰ্বাচনৰ 7 ডিচেম্বৰত হ'বলগীয়া প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণৰ বাবে প্ৰচাৰ অভিযানৰ কাইলৈ সামৰণি পৰিব। এই পৰ্যায়ত বাক্সা আৰু ওদালগুৰি জিলাৰ 21টা সমষ্টিৰ বাবে ভোটগ্ৰহণ কৰা হ'ব। এই পৰ্যায়ত 130গৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰিব। প্ৰথম পৰ্যায়ৰ বাবে 1739টা ভোটগ্ৰহণ কেন্দ্ৰ স্থাপন কৰা হৈছে। মুঠ ভোটদাতাৰ সংখ্যা 1,359,000ৰো অধিক। আনহাতে দ্বিতীয় পৰ্যায়ত 10 ডিচেম্বৰত চিৰাং আৰু কোকৰাঝাৰ জিলাৰ 19খন আসনৰ বাবে ভোটগ্ৰহণ কৰা হ'ব। এই পৰ্যায়ত 1,23,000ৰো অধিক ভোটদাতাই 111গৰাকী প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় কৰিব। দ্বিতীয় পৰ্যায়ত ভোটগ্ৰহণ কেন্দ্ৰৰ সংখ্যা 1,207টা। উল্লেখযোগ্য যে পৰিষদৰ 40খন আসনৰ বাবে 24,00,000 ভোটদাতাই ভোট দিব পাৰিব। নিৰ্বাচনত মুঠ 241গৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। মুখ্যমন্ত্ৰী তথা বিজেপিৰ জ্যেষ্ঠ নেতা সৰ্বানন্দ সোণোৱালে আজি গোবৰ্ধনা আৰু ওদালগুৰিত দুখন নিৰ্বাচনী প্ৰচাৰ সভাত অংশ লৈ বিটিচিৰ উন্নয়নৰ স্বাৰ্থত দলটোক ভোট দিবলৈ আহ্বান জনায়। বাক্সা জিলাৰ নিমুৱাত দলৰ মথনগুৰি সমষ্টিৰ প্ৰাৰ্থী গৌতম দাসৰ হৈ প্ৰচাৰ চলাই মুখ্যমন্ত্ৰীগৰাকীয়ে বিটিআৰত বিজেপি চৰকাৰ হ'ব বুলি দৃঢ়তাৰে প্ৰকাশ কৰে। মন্ত্ৰী তথা নেডাৰ আহ্বায়ক হিমন্ত বিশ্ব শৰ্মা আজি বাগানপৰা সমষ্টিৰ প্ৰাৰ্থী আৰতী বৰদলৈৰ হৈ প্ৰচাৰ চলায়। ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত কুমাৰ দাস, মন্ত্ৰী ভৱেশ কলিতা আৰু বিজেপিৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক দিলীপ শইকীয়াই আজি কেইবা ঠাইতো নিৰ্বাচনী প্ৰচাৰ চলায়। ইফালে বিপিএফৰ মুৰববী সাগ্ৰাবা মহিলাৰী আৰু দলৰ আন জ্যেষ্ঠ নেতাসকলৰ লগতে মন্ত্ৰী ৰিহণ দৈমাৰী, প্ৰমীলা ৰাণী ব্ৰহ্ম আৰু চন্দন ব্ৰহ্ময়ো ভোটদাতাক আকৰ্ষিত কৰাৰ বাবে প্ৰচাৰ অভিযানত অংশ লয়। বাক্সা জিলাৰ বড়োবজাৰত UPPL দলৰ উদ্যোগত আজি এখন গণসমাৱেশ অনুষ্ঠিত হয়। সভাত অংশ লৈ দলটোৰ সভাপতি তথা কক্লাবাৰী সমষ্টিৰ প্ৰাৰ্থী প্ৰমোদ বড়োৱে কয় যে দলটোৱে সকলো জাতি জনগোষ্ঠীক লগত লৈ শান্তি সম্প্ৰীতিৰে এখন সুস্থ বিটিআৰ গঠন কৰিব। সভাত প্ৰাক্তন সাংসদ তথা দলটোৰ নেতা উৰ্খাও গৌৰা ব্ৰহ্মই দলটোৰ নিৰ্বাচনী ইস্তাহাৰ উন্মোচন কৰে। জিলাখনৰ মথনগুৰিত আজি কংগ্ৰেছ আৰু AIUDF দলেও প্ৰচাৰ অভিযান চলায়। এই উপলক্ষে অনুষ্ঠিত এখন নিৰ্বাচনী সভাত AIUDFৰ মুৰববী বদৰুদ্দিন আজমল, প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা, কংগ্ৰেছ নেতা তথা প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইন আৰু প্ৰদ্যুৎ বৰদলৈয়ে সমষ্টিটোৰ উভয় দলৰ সমৰ্থিত প্ৰাৰ্থী ফৰহাদ আলীক ভোট দিবলৈ আহ্বান জনায়। লোকসভাৰ সাংসদ নৱ হৰণীয়াইও আজি কেইবা ঠাইতো প্ৰচাৰ চলায়। ভাৰত আৰু অষ্ট্ৰেলিয়াৰ মাজত 3খনীয়া T20 মেচৰ আজি কেনবেৰাত অনুষ্ঠিত প্ৰথমখন খেলত ভাৰতে অষ্ট্ৰেলিয়াক 11 ৰণত পৰাজিত কৰে। ভাৰতে প্ৰথমে বেট ধৰি নিৰ্ধাৰিত অভাৰত 7টা উইকেটৰ বিনিময়ত অষ্ট্ৰেলিয়াক জয়ৰ বাবে 162 ৰাণৰ লক্ষ্য নিৰ্ধাৰণ কৰি দিয়ে। প্ৰত্যুত্তৰত অষ্ট্ৰেলিয়াই নিৰ্ধাৰিত অভাৰত 7টা উইকেট হেৰুৱাই 150 ৰাণ সংগ্ৰহ কৰে। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰি কেইটামান আকৌ এবাৰ পঢ়ি দিছো। ভাৰতে অহা কেইটামান সপ্তাহৰ ভিতৰতে কোভিডৰ প্ৰতিষেধক লাভ কৰিব বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সৰ্বদলীয় বৈঠকত ঘোষণা। অসমত একে সময়তে প্ৰায় 3,71,00,000 পালি কোভিড প্ৰতিষেধক জমা ৰখাৰ বাবে যাৱতীয় ব্যৱস্থা গ্ৰহণ আৰু ডিব্ৰুগড়ৰ আকাশবাণী আৰু দূৰদৰ্শন কেন্দ্ৰৰ বৰ্তমানৰ স্থিতি বাহাল ৰখাৰ বাবে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ কেন্দ্ৰীয় তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰীলৈ পত্ৰ প্ৰেৰণ। বাতৰি শেষ কৰাৰ পূৰ্বে কওঁ, মাস্ক পৰিধান কৰক, হাত ধোৱক আৰু পৰস্পৰৰ মাজত কমেও 2 গজ দূৰত্ব বজাই ৰাখক। কোভিডক পৰাজিত কৰক। আমাৰ সন্ধিয়াৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল।